যিসকল আহি গ'ল তেওঁলোক ট্ৰেডাৰ হৈ গ'ল আৰু যিসকল নাহে তেওঁলোকৰ বহুত দীঘলীয়া জাৰ্নিটো হ'ব আৰু যিসকলে আহি আছে হয়তো তেওঁলোকৰ এই বহাগ বিহু ভাল হ'ব এই পূজা ভাল হ'ব ধন্যবাদ নমস্কাৰ বন্ধুসকল জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালো আজি আপোনালোকৰ মাজলৈ মই এটা এডুকেশ্যনেল ভিডিঅ' লৈ আহিছো আৰু এই এডুকেশ্যনেল ভিডিঅ'টো সম্পূৰ্ণ ষ্ট্ৰাইক প্ৰাইচৰ ওপৰত আৰু এই ভিডিঅ'টো কেইবাটাও ভাগত ভাগ কৰা হ'ব প্ৰতিটো ভাগত যদি আপোনালোকে মিনিমাম যদি 20টা লাইক কৰে তাৰ পিছতহে মই ইয়াৰ নেক্সট পাৰ্টটো আপোনালোকক দিম আৰু তাৰ আগতে মই এটা নটিচ কৈ দিওঁ যিহেতু 18 19 আৰু 20 ফেব্ৰুৱাৰীত দুলিয়াজানত জংকি ট্ৰেডাৰ অফলাইন কোৰ্স যি আছে অফলাইন কোৰ্স চলি আছে মানে ৰেজিষ্ট্ৰেচন চলি আছে তাৰ বাবে আৰু তাৰ সিট মাত্ৰ 5টা হয় আৰু এতিয়ালৈকে প্ৰায় 2টা সিট বুকিং হৈছে আৰু 3টা সিট আছে গৈ ইয়াৰ মূল্য মাত্ৰ 35000 টকা আৰু আপোনালোকক এটা কথা মই কৈ দিওঁ ইয়াৰ পাছৰ কোনো আমাৰ পৰিকল্পনা নাই যদিও আমি পৰিকল্পনা কৰো বা আমি যদি আমাৰ যদি টিমে যদি এৰেঞ্জমেন্ট বা ম্যানেজমেন্ট কৰে যদি আকৌ পুনৰবাৰ যদি আমি অফলাইন কোৰ্স কৰো তেনেহলে এই কোৰ্সটোৰ দাম 54000 টকা হ'ব মই আপোনালোকক এতিয়া জনাই থলো আৰু যিসকলে বৰ্তমানলৈকে ৰেজিষ্টাৰ কৰিছে তেওঁলোকৰ বাবেও এটো গুৰুত্বপূৰ্ণ আৰু জৰুৰী আপোনালোকক বৰ্তমান মই টপিকলৈ আগবাঢ়ো আজিৰ টপিকটো হ'ল যে ষ্ট্ৰাইক প্ৰাইচ আপোনালোকক মই দুটা স্ক্ৰিপ্টৰ ক্ষেত্ৰত কম যিহেতু মই দুটা স্ক্ৰিপ্টত কাম কৰো এটা হ'ল ইনডেক্সত মই দুটা ইনডেক্স এটা হ'ল বেংক নিফটি আৰু এটা হ'ল নিফটি 50 দুটা ইনডেক্সতে কাম কৰো এতিয়া আপোনালোকে এটা কথা আগতে পাই আহিছিলে যে যদি বুলিশ ভিউ হয় তেতিয়া আমি কি কৰিম যদি মাৰ্কেটখন বুলিশ ভিউ হয় তেনেহলে আমি বুলিশ ভিউ হলে আমি কি কৰিম সিই বাই কৰিম আৰু যদি আমাৰ বেৰিশ ভিউ হয় তেনেহলে আমি কি কৰিম পিই বাই কৰিম এতিয়া কথাটো হল ঠিক আছে বেংক নিফটিৰে আমি গম পালো যে আমি মাৰ্কেটখন ওপৰলৈ যাব আমি টেকনিক্যাল এনালাইসিস কৰিলো আমি কিবা কৰিলো আমি গম পালো যে মাৰ্কেটখন ওপৰলৈ যাব আমিটো অপচন ট্ৰেডিং কৰিম এতিয়া আমি কি কিনিম কি প্ৰশ্নটো হ'ল যে আমি গম পাইছো বেংক নিফটি ওপৰলৈ যাব এতিয়া আপোনালোকক ওপৰলৈ যাব এতিয়া মই আপোনালোকক কৈ দিছো যে বৰ্তমান চলি আছে কি বৰ্তমান কি চলি আছে বৰ্তমান বেংক নিফটি চলি আছে 41499 এতিয়া হল যে আমি এতিয়া কি কিনিম সিই বাই কৰিম আৰু আপোনালোকে যেতিয়া ডিমেট একাউন্টত যেনেকে সিই বা পিই সাৰ্চ কৰে তেতিয়াতো কিছুমান ৰাউন্ড নাম্বাৰ বিলাকহে দেখে 41499 বুলিটো একো নাহে তাত এতিয়া আপোনালোকক কৈছো বেংক নিফটিত ৰাউন্ড ফিগাৰ লাগিব পাছৰ দুটা শূন্য হ'ব লাগিব মানে এই দুটা ৰাউন্ড ফিগাৰ কৰিব লাগিব এতিয়া বৰ্তমান চলি আছে কি 41499 আৰু আমি যি কিনিম তাক কয় ষ্ট্ৰাইক প্ৰাইচ আৰু এটা কি কিনিম মই কৈছিলো যে 100 পইণ্টৰ মূৰে ষ্ট্ৰাইক প্ৰাইচ থাকে আৰু সেই প্ৰাইচটো আমি কিনিম এতিয়া হল যে 41499 বৰ্তমান চলি আছে ইয়াৰ ৰাউন্ড ফিগাৰ কি হ'ব ইয়াৰ ৰাউন্ড ফিগাৰ হ'ব 41500 লাষ্টত দুটা জিৰো এটো হল ইয়াৰ ৰাউন্ড ফিগাৰ ইয়াৰ যদি ওপৰলৈ যাও আমি কি পাম 41600 পাম ইয়াৰ ওপৰলৈ গলে কি পাম 41700 পাম 41800 পাম যদি আমি এই যেটো প্ৰাইস চলি আছে তাৰ যদি আমি তললৈ আহিলে আমি কি পাম 41400 পাম 41300 পাম 41200 পাম আপোনালোকে দেখিলে নে ষ্ট্ৰাইক প্ৰাইসটো কি হয় ষ্ট্ৰাইক প্ৰাইসটো হল যে আমি যেটো ষ্ট্ৰাইক প্ৰাইস আমি যদি আমি অপচন বায়াৰ ক্ষেত্ৰত মাৰ্কেট যদি ওপৰলৈ যাব আমি তেনেহলে সিই বাই কৰিম এটা কি সিই বাই কৰিম আমি সিই বাই কৰিম এই গিটা 41500 41400 আমি এই গিটাকে ডিমেটত সাৰ্চ কৰিব পাৰিম যে 41400 আমি বাই কৰিব বিচাৰো 41300 সিই আমি বাই কৰিম
41,200 CE আমি বাই কৰিম এইটোকে কয় ষ্ট্ৰাইক প্ৰাইস এতিয়া আপোনালোকৰ মাজলৈ আহো যে ষ্ট্ৰাইক প্ৰাইস আমি যে এতিয়া গম পালো যে 100 পইণ্টৰ মূৰে বেংক নিফটিত ষ্ট্ৰাইক প্ৰাইস ধৰা হয় বা আছে ঠিক আছে এতিয়া আমি চাও যে নিফটিত কি বা নিফটিত কেনেকুৱা ধৰণৰ হয় নিফটি 50 যদি নিফটি 50 বৰ্তমান কি চলি আছে নিফটি 50 বৰ্তমান চলি আছে 17,854 কিন্তু এটা কথা মনত ৰাখিব বেংক নিফটিত ষ্ট্ৰাইক প্ৰাইস 100 পইণ্টৰ মূৰে থাকে আৰু নিফটিত ষ্ট্ৰাইক প্ৰাইস 50 পইণ্টৰ মূৰে থাকে যদি ইয়াৰ যদি ৰাউন্ড ফিগাৰ হয় কি হ'ব ইয়াৰ ৰাউন্ড ফিগাৰ হ'বলৈ হলে 17,850 আৰু 50 পইণ্টৰ মূৰে আমাৰ ষ্ট্ৰাইক প্ৰাইস পাম আমি নিফটি 50 তেনে হলে 17,900 হ'ব 17,950 হ'ব ইয়াত হলে 18,000 হ'ব নহয় জানো আৰু ঠিক তেনেদৰে তললৈ যদি আহো আমি 17,800 17,750 17,700 আমি ইয়াৰ ডিফাৰেন্সটো গম পালোনে 50 পইণ্টৰ মূৰেহে আমি ষ্ট্ৰাইক প্ৰাইস CE বাই বা PE বাই কৰিব পাৰিম আমাৰ এই টপিকটোত ষ্ট্ৰাইক প্ৰাইস কি মই আপোনালোকক বুজাবলৈ এবাৰ চেষ্টা কৰিলো আকৌ এবাৰ মই ৰিভিজন কৰি দিব বিচাৰিছো গোটেই বস্তুটো যেহেতু এই ভিডিওটো যথেষ্ট পাৰ্টত বিভক্ত হ'ব আপোনালোকক বৰ্তমান বুজাব বিচাৰিলো যে ষ্ট্ৰাইক প্ৰাইস কি ষ্ট্ৰাইক প্ৰাইস হল যে যেতিয়াই আমি মাৰ্কেটখন অপশন ট্ৰেডিং ইন্টাৰডে যেতিয়া আমি ট্ৰেডিং কৰিম যেতিয়া আমি অপশন ট্ৰেডিং কৰিম তেতিয়া আমাৰ যদি ভিউটো বুলিশ ভিউ হয় CE এতিয়া আমি CE কি বাই কৰিম CE বাই কৰিবলৈ হলে জিটোৱে বেংক নিফটি চলি আছে ধৰক 41,200 চলি আছে এতিয়া ইয়াৰ ৰাউন্ড ফিগাৰ কি হয় 41,200 এ ৰাউন্ড ফিগাৰ হয় নহয় জানো আমি এটো ষ্ট্ৰাইক প্ৰাইস লব পাৰিম 41,300 এটো ষ্ট্ৰাইক প্ৰাইস লব পাৰিম 41,400 এটো ষ্ট্ৰাইক প্ৰাইস লব পাৰিম মানে যেটো প্ৰাইস আমি কিনিম অপশন কিনিম হেতুকে আমি ষ্ট্ৰাইক প্ৰাইস বুলি কওঁ আৰু নিফটিৰ ক্ষেত্ৰত 50 পইণ্টৰ মূৰে ষ্ট্ৰাইক প্ৰাইস পোৱা যায় আৰু বেংক নিফটিৰ ক্ষেত্ৰত 100 পইণ্টৰ মূৰে পোৱা যায় এতিয়া আপোনালোকক নেক্সট ভিডিওত কি আহিব মই আপোনালোকক কৈ দিছো টাইপস অফ ষ্ট্ৰাইক প্ৰাইস মই এই ভিডিওটোতে আপোনালোকক কৈ দিছো টাইপস অফ ষ্ট্ৰাইক প্ৰাইসত প্ৰথমতে পাম আমি এট দা মানি মানে ATM আপোনালোকে শুনিছে ATM OTM ITM একচুয়ালি কি হয় মই অসমীয়াত সুন্দৰভাৱে মই শৰ্টকাটত আপোনালোকক একদম সুন্দৰভাৱে বুজাই দিব বিচাৰো সেকেন্ডটো হল যে ইন দা মানি এটো কওঁ আমি ITM আৰু এটা হল 3 নম্বৰটো হল আউট অফ দা মানি মানে OTM মই নেক্সট ভিডিও ইয়াৰ ওপৰত হ'ব এট দা মানি ইন দা মানি আৰু OTM কি হয় CE ক্ষেত্ৰত আমি কি ষ্ট্ৰাইক প্ৰাইস লম আৰু PE ক্ষেত্ৰত আমি কি ষ্ট্ৰাইক প্ৰাইস লম এই গুটেই সকলোবিলাক এই গুটেই বেসিক কনসেপ্টটো ষ্ট্ৰাইক প্ৰাইসৰ আমি CE ললে কি লম কি কিনিম মার্কেট কোড থাকিলে কি কিনিম কি সেল কৰিম কি বাই কৰিম সকলো বস্তু গুটেই কনসেপ্ট খিনি এই সিরিজটোত আপোনালোকক ক্লিয়াৰ কৰি দিম কিন্তু এটাই কথা 20টাতকৈ বেছি মোক লাইক লাগিব আৰু মিনিমাম 5টা মোক কমেন্ট লাগিব যদি কমেন্ট 5টা আৰু মিনিমাম যদি 20টা লাইক নাহে মই নেক্সট ভিডিওটো কেতিয়াও নিদু আৰু আপোনালোকে এনেও মোৰ ভিডিও বিলাক লাইক নকৰে অকমান লাইক কৰিব মোটিভেট হম আৰু যি সকলে অপশন ট্ৰেডিংৰ আমাৰ যি অফলাইন কোৰ্স শিকিব বিচাৰিছে আপোনালোকে যি সকলে শিকি গৈছে তেওঁলোককো আপোনালোকে খুদি চাব পাৰে খবৰ লব পাৰে যে কেনেকৈ আমি শিকালো বা আমাৰ ফৰ্মুলা কেনেকৈ হয় জবৰদস্ত হয় নে নহয় তেওঁলোকক খুদি চাব বিচাৰে আৰু 2 নম্বৰ কথাটো কৈ দিছো যে যি সকল আহি গল তেওঁলোক ট্ৰেডাৰ হৈ গল আৰু যি সকল নাহে তেওঁলোকৰ বহুত দীঘলীয়া জাৰ্নিটো হ'ব আৰু যি সকলে আহি আছে হয়তো তেওঁলোকৰ এই বহাগ বিহু ভাল হ'ব এই পূজা ভাল হ'ব ধন্যবাদ আপোনালোকৰ দিনটো শুভ হওক মই ভিডিওটো ইমানখিনিতে সামৰিলো